দেশৰ উঠি অহা প্ৰজন্মক কি শিক্ষা দিবলৈ ওলাইছে মোদী চৰকাৰে এতিয়াক বিকৃত কৰিবলৈ ওলাইছে নেকি মোদী চৰকাৰ গণতান্ত্ৰিক নিৰ্বাচনেৰে ক্ষমতা দখল কৰা মোদী চৰকাৰে এতিয়া গণতন্ত্ৰক বিশ্বাস নকৰে নেকি হয় চৰকাৰৰ শেহতীয়া কৰ্মকাণ্ডলৈ লক্ষ্য কৰি এনেধৰণৰ প্ৰশ্নসমূহেই উত্থাপন হৈছে উঠি অহা প্ৰজন্মক গণতান্ত্ৰিক প্ৰমূল্যবোধ শিকাব নিবিচাৰে নেকি মোদী চৰকাৰে চাওঁ আহক এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন দেশত আৰু এতিয়া গণতন্ত্ৰ আৰু সুস্থ ইতিহাস চৰ্চাৰ প্ৰয়োজন নাই তাৰ বিপৰীতে ছাত্ৰ ছাত্ৰীসকলক ধৰ্মীয় উন্মাদনা সাম্প্ৰদায়িক শিক্ষা দিয়া হ'ব খোলা খুলিকৈ প্ৰকাশ নকৰিলেও মোদী চৰকাৰে শেহতীয়া পদক্ষেপসমূহৰ পৰা ইয়াৰে ইংগিত দাঙি ধৰিছে শেহতীয়াকৈ কেন্দ্ৰীয় শিক্ষা সংস্থা চি বি এছ ইয়ে ঘোষণা কৰিছে যে শৈক্ষিক পাঠ্যক্ৰমৰ পৰা কেইবাটাও অধ্যায় আঁতৰোৱা হ'ব একাদশ আৰু দ্বাদশ বৰ্ষৰ বুৰঞ্জী আৰু ৰাজনীতি বিজ্ঞানৰ অন্তৰ্ভুক্ত এই বিষয়সমূহ হৈছে ইছলামিক সাম্ৰাজ্যৰ ইতিহাস দ্বিতীয়তে মোগলৰ ইতিহাস পাশ্চাত্যৰ শিল্প বিপ্লৱ স্বাধীনত্বৰ কালৰ গোষ্ঠী নিৰপেক্ষ আন্দোলন আৰু হৃদযুদ্ধ তাৎপৰ্যপূৰ্ণভাৱে গণতন্ত্ৰ আৰু বৈচিত্ৰতা নামেৰে থকা এটা অধ্যায়ো বাদ দিয়া হৈছে কেৱল সেয়াই নহয় পাঠ্যক্ৰমত থকা যোৱা এক দশক ধৰি অন্তৰ্ভুক্ত প্ৰসিদ্ধ কবি ফমেদ ফৈজৰ উৰ্দু কবিতাৰ ইংৰাজী অনুবাদো আঁতৰোৱা হৈছে এন চি আৰ টিৰ নিৰ্দেশমৰ্মে চি বি এছ ইয়ে এইসমূহ পাঠ আঁতৰ কৰিছে ফৈজ আহমেদ ফইজ আছিল অবিভক্ত ভাৰত তথা বৰ্তমানৰ পাকিস্তানত বাস কৰা এগৰাকী স্বনমাধন্য উদু কবি তেওঁৰ প্ৰতিবাদী কবিতাসমূহত হিন্দু মুছলিমৰ একতা আৰু গণতান্ত্ৰিক সংগ্ৰামৰ প্ৰতি আকুণ্ঠ সমৰ্থন পোৱা যায় কা বিৰোধী আন্দোলনৰ সময়তো তেওঁৰ চব ৰেখা জাইগা শীৰ্ষক কবিতাটো প্ৰতিবাদকাৰীসকলে মোদী চৰকাৰৰ বিৰুদ্ধে ব্যৱহাৰ কৰিছিল এতিয়া এইগৰাকী কবিৰ কবিতা আঁতৰোৱা হৈছে পাঠ্যক্ৰমৰ পৰা ইয়াৰ পিছতে সূত্ৰপাত হৈছে তুমুল বিতৰ্কৰ এইসমূহ অধ্যায় আঁতৰাই প্ৰকৃততে ছাত্ৰ ছাত্ৰীক কি শিক্ষা দিব বিচৰা হৈছে কুৰি শতিকাৰ বিষয়ে বুজিবলৈ এইসমূহ অধ্যয়ন কৰাটো অত্যন্ত প্ৰয়োজন তেনেস্থলত হিতযুদ্ধ গোষ্ঠী নিৰপেক্ষ আন্দোলন শিল্প বিপ্লৱৰ বিষয়ে নজনাকৈ ভৱিষ্যত প্ৰজন্মই কি শিকিব গণতন্ত্ৰ আৰু বৈচিত্ৰতা নিশিকাকৈ ভৱিষ্যত প্ৰজন্মই কিদৰে এজন সু নাগৰিক হিচাপে নিজকে গঢ় দিব পাৰিব প্ৰসিদ্ধ উৰ্দু কবি ফমেদ ফৈজৰ কবিতাৰ ভাঙনি বাদ দিয়াক লৈও কবিগৰাকীৰ অনুৰাগীসকল ক্ষভিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকলক প্ৰতিবাদী কবিতাৰ পৰা আঁতৰাই ৰাখিবলৈকে ফৈজৰ কবিতা আঁতৰোৱা হৈছে বুলি তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে তেওঁলোকৰ মতে কবিগৰাকীৰ কবিতাত থকা প্ৰতিবাদী সত্তাৰ প্ৰতি মোদী চৰকাৰ ভীতিগ্ৰস্ত হৈ পৰিছে অৱশ্যে কেৱল এ আই প্ৰথম নহয় দুহেজাৰ বিছ চনতো চি বি এছ ইয়ে এনেধৰণৰ এটা সিদ্ধান্ত লৈছিল সেইবাৰ একাদশ বৰ্ষৰ ৰাজনীতি বিজ্ঞানৰ পাঠ্যক্ৰমৰ পৰা যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা নাগৰিকত্ব জাতীয়তাবাদ আৰু ধৰ্ম নিৰপেক্ষতা বিষয়ক অধ্যায়টো বাদ দিবলৈ লোৱা হৈছিল কিন্তু তীব্ৰ প্ৰতিবাদৰ ফলশ্ৰুতিত সেইবাৰ মোদী চৰকাৰে সফল নহ'ল দুহেজাৰ একৈছ বাইছ বৰ্ষতো উক্ত অধ্যায়ত পাঠ্যক্ৰমত অন্তৰ্ভুক্ত থাকে আনহাতে চৰকাৰী পক্ষৰ মতে ভাৰতৰ প্ৰকৃত ইতিহাস বাওঁপন্থী আৰু ইছলামিক বুৰঞ্জীবিদসকলে বিকৃত কৰি আছিল তেওঁলোকৰ মতে ভাৰতৰ বুৰঞ্জীত মোগল ব্ৰিটিছৰ দৰে বিদেশী শক্তিক স্থান দিয়াটো অনুচিত তাৰ পৰিৱৰ্তে প্ৰাচীন কালৰ ভাৰতৰ ইতিহাসতে মজি থাকিব লাগে ছাত্ৰ ছাত্ৰীসকল কিন্তু ইয়াত এতিয়া প্ৰশ্ন হয় মোগল ব্ৰিটিছসকল ইতিহাসৰ এটা অংশ নহয় নেকি চৰকাৰে বুৰঞ্জীক ধৰ্মৰ দৃষ্টিৰে চোৱাটো ভাৰতীয় সংবিধানক অৱমাননা নহয়নে ভাৰতৰ বুৰঞ্জীত অকল মোগল আৰু ব্ৰিটিছে আছে নেকি মোগলৰ সমসাময়িক বা পূৰ্বৰ হিন্দু ৰাজ্য আৰু শাসকসকলৰ ওপৰত একো নাই নেকি সম্ৰাট অশোকৰ বিষয়ে একো নাই নেকি ৰাজপুতসকলৰ গৰিমা গাথাৰ ওপৰত একো নাই নেকি আছে ভাৰতবৰ্ষৰ গৰিমাময় ইতিহাসত মোগলৰ সমানে সমানে এওঁলোকৰ বিষয়েও দীঘলীয়া অধ্যায় আছে ইয়াতে হিন্দুত্ববাদীসকলৰ আপত্তি তেওঁলোকৰ মতে ইছলাম ধৰ্মীয় মোগলৰ বিষয়ে কিয় ভাৰতৰ ইতিহাসত থাকিব এনেধৰণৰ বাগ ধাৰেই মোদী চৰকাৰে দেশখনত এটা সাম্প্ৰদায়িক বিভাজনৰ পৰিৱেশ ৰচনা কৰি আহিছে এতিয়া শৈক্ষিক পাঠ্যক্ৰমৰ পৰা এনেধৰণৰ অতি গুৰুত্বপূৰ্ণ বিষয়সমূহ কিয় আঁতৰা হৈছে সেয়া সহজেই অনুমেয় আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও যদি আপোনালোকে ফেচবুকত চাই আছে আমাক ফ'ল' কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে ইউটিউবত চাই আছে আমাক ছাবস্ক্ৰাইব কৰিব